মাহৰ বিদ্যুৎ বিল 161,024 টকা যোৱা মাহত আহিছিল 247 টকা সাধাৰণ মিটাৰ বিদ্যুতৰ বিল দেখি হতবাক গ্ৰাহক 162,000 আহিছে যোৱা মাহত আছিল 247 টকা আহিছে এটো বিল ক্লিয়াৰ কৰছো এইটো মাহৰ আছে 162,000 আহিছে মিটাৰৰ বিৰুদ্ধে চৌদিশে প্ৰতিবাদ তাৰ মাজতে সাধাৰণ মিটাৰৰ এখন বিলে হতবাক কৰি তুলিছে উদালগুৰি টংলাৰ এটা পৰিয়ালক টংলাৰ ৰূপাখাতৰ বিজু কছাৰী নামৰ এজন গ্ৰাহকৰ বিল এয়া দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া বিজু কছাৰী ঘৰত জ্বলে 9 ৱাট এলইডি বাল্ব তিনিটা আৰু এখন ফেন প্ৰতিমাহে বিদ্যুতৰ বিল দি অহাৰ পিছতো এমাহত 1.5 লাখ টকাৰ বিল দেখি মূৰে কপালে হাত দিছে বিজু কছাৰীয়ে 161,024 টকা লিখা আছে যোৱা মাহত 247 আহিছে বাল্ব তিনিটাই আৰু মটৰ নাই টিভি বেয়া হৈছে 6 মাহ হৈছে ফেন এটাই আছে মাটি বিক্ৰী কৰিলেও নাপাওঁ আমি বাহিৰিছে মানে প্ৰায় 250 আহে যোৱা মাহত 247 ক্লিয়াৰ হৈ থাকে মোৰ ৰাজ্যজোৰ স্মাৰ্ট মিটাৰ আৰু বৰ্ধিত বিদ্যুৎ বিলক লৈ প্ৰতিবাদ অব্যাহত থকাৰ মাজতে টংলা বিদ্যুৎ সংমণ্ডলৰ আজব কাণ্ডত হতবাক হৈ পৰিছে সকলো প্ৰতিমাহে 200 পৰা 250 টকা বিদ্যুৎ বিল অহা বিজু কছাৰী ঘৰত 161,024 টকাৰ বিলে অসম শক্তি বিতৰণ কোম্পানী লুণ্ঠনৰ প্ৰতিচ্ছবি দাঙি ধৰিছে এইটো অতিকে আশ্চৰ্যজনক ঘটনা কিন্তু আজি তেখেতসকলৰ যি 162,000 টকা বিল আহিছে তেখেতসকলে মূৰা কপালে হাত দিছে আৰু ইতিমধ্যে তেখেতে কৈছে যে কোনো কাৰণত এই বিল পৰিশোধ কৰাৰ কথাই আহি নপৰে এই যি এপিডিচিয়েল বিভাগটোৱে কিন্তু আমাৰ অসমৰ জনসাধাৰণক কিন্তু এটা ৰাম টাঙোন মানে মাথাত কোবাই আছে উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ এজন গ্ৰাহকৰ এবাহৰ বিদ্যুৎ বিল 161,024 টকা যোৱা মাহত আহিছিল 247 টকা বিৰুদ্ধে চৌদিশে প্ৰতিবাদ তাৰ মাজতে সাধাৰণ মিটাৰৰ এখন বিলে হতবাক কৰি তুলিছে উদালগুৰি টংলাৰ এটা পৰিয়ালক টংলাৰ ৰূপাখাতৰ বিজু কছাৰী নামৰ এজন গ্ৰাহকৰ বিল এয়া দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া বিজু কছাৰী ঘৰত জ্বলে 9 ৱাট এলইডি বাল্ব তিনিটা আৰু এখন ফেন প্ৰতিমাহে বিদ্যুতৰ বিল দি অহাৰ পিছতো এমাহত 1.5 লাখ টকাৰ বিল দেখি মূৰে কপালে হাত দিছে বিজু কছাৰীয়ে 161,024 টকা লিখা আছে যোৱা মাহত 247 আহিছে বাল্ব তিনিটাই আৰু মটৰ নাই টিভি বেয়া হৈছে 6 মাহ হৈছে ফেন এটাই আছে মাটি বিক্ৰী কৰিলেও নাপাওঁ আমি বাহিৰিছে মানে প্ৰায় 250 আহে যোৱা মাহত 247 ক্লিয়াৰ হৈ থাকে মোৰ ৰাজ্যজোৰ স্মাৰ্ট মিটাৰ আৰু বৰ্ধিত বিদ্যুৎ বিলক লৈ প্ৰতিবাদ অব্যাহত থকাৰ মাজতে টংলা বিদ্যুৎ সংমণ্ডলৰ আজব কাণ্ডত হতবাক হৈ পৰিছে সকলো প্ৰতিমাহে 200 পৰা 250 টকা বিদ্যুৎ বিল অহা বিজু কছাৰী ঘৰত 161,024 টকাৰ বিলে অসম শক্তি বিতৰণ কোম্পানী লুণ্ঠনৰ প্ৰতিচ্ছবি দাঙি ধৰিছে এইটো অতিকে আশ্চৰ্যজনক ঘটনা কিন্তু আজি তেখেতসকলৰ যি 162,000 টকা বিল আহিছে তেখেতসকলে মূৰা কপালে হাত দিছে আৰু ইতিমধ্যে তেখেতে কৈছে যে কোনো কাৰণত এই বিল পৰিশোধ কৰাৰ কথাই আহি নপৰে এই যি এপিডিচিয়েল বিভাগটোৱে কিন্তু আমাৰ অসমৰ জনসাধাৰণক কিন্তু এটা ৰাম টাঙোন মানে মাথাত কোবাই আছে উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ